जस्ट इमेजिन अपनी शुई उठी न्यूजपेपर हाथ लैसे एंड देखा पासे जो तार जो एडिटोरियल पेज तो कम्प्लीटलि ब्लैंक एडिटोरियल पेज एक लिखा ना तक इन्स्टेन्टलि माइंड ये क्या सके प्रिंटिंग मिस्टेक हल अदरवाइज हाउ इज दिस इवन पॉसिबल सो लेट मी टेल यू दिस इज पॉसिबल एंड दिस वॉज अ इन्सिडेंट अफ 1975 जैसे नेशनल इमार्जेंसी प्रक्लेम कर न्यूजपेपर पब्लिकेशन समूह एनेक ब्लैंक एडिटोरियल पब्लिश कर क्यों कर इमार्जेंसी मानने कि है कन्स्टिट्यूशन प्रविजन एंड 1975 जो इमार्जेंसी तक डार्केस्ट चैप्टर इन द इंडियन कन्स्टिट्यूशन क्या क्या है रिगार्डिंग दैट आज आम ये सेशन बुझे चेस्ा करूँ सो दिस इज मी सुकन्या एंड आई वेलकम यू टू इकोहि बार सो कथा तो हुई 1975 कि एक्जेक्टली इमार्जेंसी लागू कर इंदिरा गांधी गवर्नमेंट फॉर्म हुई ठीक है 1970s टाइम एंड 1971 इंदिरा गांधी जो इलेक्शन সেই ইলেকশনটোক আলাহাবাদ হাইকোর্টে কি বুলি কলে নাল এন্ড ভয়েড বুলি ডিক্লেয়ার কৰি দিলে এটো বুলি কলে যে আপুনি যোনটো প্ৰক্ৰিয়া ইলেকশনৰ প্ৰক্ৰিয়া মতে আপুনি ইলেকশন কণ্ডাক্ট কৰা নাই আপুনি ভাইলেট কৰিছে দ্য ৰুলস সেইটো কাৰণে আপোনাৰ ইলেকশনক নাল এন্ড ভয়েড বুলি ডিক্লেয়াৰ কৰা হ'ল তাৰপিছতে কিছুমান ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ যেনেকে ষ্টুডেণ্ট প্ৰটেষ্ট হৈছিল ঠিক আছে ইকনমিক ক্ৰাইচিছ হৈছিল তাতে ঠিক আছে ইকনমিক ক্ৰাইচিছ হৈ আছিল तरपतर एज लीडर आज जयप्रकाश नारायण ठीक से लीडर एज आ इंदिरा गांधी एगेन्स्ट बहुत डांगर प्रटेस्ट उलिया मोर रिजन्स जैसे रेलवे स्ट्राइक होनेकवा इंटरनल स्टेबिलिटी एकदम पुअर आज एट देट टाइम सो इंदिरा गांधी डिसाइडेड जो एनेकवा क्राइसिस आई शुड प्रक्लेम इमार्जेन्सी ओनली देन किजानी आम सम्भाल पार ठीक है তেতিয়া তেওঁ প্ৰেচিডেণ্টক কৈ ইমাৰজেন্সি লাগু কৰালে এণ্ড তাৰপিছত আমি বহুতখিনি প্ৰব্লেমছ দেখা পালোঁ চ' ৰিগাৰ্ডিং দেট উই উইল ডিছকাছ বাট তাৰ আগতে এটা আপোনালোকক ইনফৰ্মেশ্যন জনাই থওঁ যে পাৰ্চুইট 365 এটা কৰ্ছ লঞ্চ হৈছে য'ত নেকি আপোনালোকে প্ৰিলিমছ এণ্ড মেইনছৰ কাৰণে টেষ্ট ছিৰিজ কিনিব পাৰে ছাবজেক্ট ৱাইজো পাৰে বা হলিষ্টিকলিও পাৰে এণ্ড ফৰ মোৰ ইনফৰ্মেশ্যন আপোনালোকে কিউ আৰ ক'ডখিনি স্কেন কৰি চাব পাৰে ঠিক আছে ইউ উইল গেট টু ন' মোৰ এবাউট দ্য আদাৰ কোৰ্চেছ এটা কথা হ'ল যে ইমাৰ্জেঞ্চি বুলি যেতিয়া আমি কওঁ কি বুজি পাওঁ ইমাৰ্জেঞ্চি আমাৰ ইণ্ডিয়াত তিনি ধৰণৰ আছে দেৰ আৰ থ্ৰী টাইপছ অফ ইমাৰ্জেঞ্চি প্ৰথমটো হ'ল যে নেশ্যনেল ইমাৰ্জেঞ্চি আৰ্টিকল 352 ষ্টেট ইমাৰ্জেঞ্চি আৰ্টিকল 356 এণ্ড ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আৰ্টিকল 360 ঠিক আছে এতিয়া যেতিয়া 1975 ইমাৰজেঞ্চি লাগু কৰা হৈছিল তেতিয়া ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ বুলি কৈ পেলাই ইমাৰজেঞ্চি লাগু কৰা হৈছিল ঠিক আছে এণ্ড দিছ ৱাজ নট দ্য ফাৰ্ষ্ট টাইম যে ইমাৰজেঞ্চি লাগু কৰা হৈছিল তাৰ আগতো দুবাৰ ইমাৰজেঞ্চি অলৰেডি লাগু কৰা হৈছে প্ৰথমবাৰ লাগু কৰা হৈছিল কেতিয়া যেতিয়া ইণ্ডিয়া চাইনাৰ ৱাৰ হৈছিল 1965 তেতিয়া লাগু কৰা হৈছিল ছেকেণ্ডবাৰ যেতিয়া 1971 বাংলাদেশ লিবারেশন ওয়ার অর্থাৎ ইন্দো পাকিস্তান ওয়ার অফ 1971 ইয়ার ওপর একটা ডিটেল ডিসকাশন করা আছে ইন মাই রিসেন্ট ভিডিও আপনাদের চাব পারে এন্ড থার্ড বার হয়েছে 1975 ঠিক আছে এটাকে তিনবার ন্যাশনাল ইমার্জেন্সি লাগু করা হয়েছে এতিয়া যেতিয়া ইন্টারনেল ডিস্টারবেন্স দেখাই পেলাই ইমার্জেন্সি লাগু করা হয়েছিল তেতিয়া বহুতখিনি প্রবলেমস আহিছিল ওয়ান অফ দ্য প্রবলেম ওয়াজ আমার ফান্ডামেন্টাল রাইটস যিমানখিনি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ কনষ্টিটিউশ্যনত দিয়া আছিল চবখিনিক ছাছপেণ্ড কৰি দিয়া হৈছিল ছাছপেণ্ড মানে কি আমাৰ যদি কিবা এটা ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হয় ডিউৰিং দ্য টাইম অফ ইমাৰ্জেঞ্চি আমি কোৰ্টত যাব নোৱাৰোঁ আমি চুপ্ৰিম কোৰ্ট হওক বা হাইকোৰ্ট হওক বা এনি আদাৰ কোৰ্ট আমি গৈ পেলাই ক্লেইম কৰিব নোৱাৰোঁ যে মোৰ ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হৈছে বুলি আমাৰ ওচৰত একো এটা ৰাইট নাই ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম সৃষ্টি হৈছিলে অল ৰাইট তাৰপিছত আমি কি কৰিলোঁ 44th এমেণ্ডমেণ্টৰ সহায়ত আমি ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চৰ যোনটো ৱৰ্ড এই ৱৰ্ডটো ৰিপ্লেচ কৰি দিলোঁ আৰু আমি লাগু কৰালোঁ ৱাট দ্য ৱৰ্ড আৰ্ম ৰিবেলিয়ন ঠিক আছে আগতে ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ বুলি কৈছিলোঁ যে ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ যদি হয় সেইটো আধাৰত আমি ইমাৰ্জেঞ্চি লাগু কৰাব পাৰিম বাট এতিয়া আমি নোৱাৰোঁ
এতিয়া অকল তিনিটা চাৰ্কামষ্টেন্সেছৰ আণ্ডাৰত আমি ইমাৰজেঞ্চি লাগু কৰাব পাৰিম। সেইকেইটা হ'ল, যদিহে ৱাৰ হয়, যুদ্ধ হয়, এক্সটাৰ্নেল এগ্ৰেশ্যন, ফৰ এক্সাম্পল যদি বাহিৰা কিছুমান এটেক যদি আমাৰ হয় ইণ্ডিয়াৰ ওপৰত, ফৰ এক্সাম্পল যদি টেৰৰিষ্ট এটেক হৈ গ'ল, নহওক বাৰু, ফৰ এক্সাম্পল যদি টেৰৰিষ্ট এটেক হৈ যায়, তেতিয়া এইটো আধাৰত আমি ইমাৰজেঞ্চি লাগু কৰাব পাৰোঁ। এণ্ড আৰ্মড ৰিবেলিয়ন, আৰ্মড ৰিবেলিয়ন মানে ফৰ এক্সাম্পল আজি যেনেকৈ বাংলাদেশতে হওক বা ম্যানমাৰতে হওক আমি মিলিটেৰী কু দেখা পাইছোঁ। গতিকে এইকেইটা কণ্ডিশ্যনত অনলি আণ্ডাৰ দিছ কণ্ডিশ্যন আমি কি কৰিব পাৰোঁ, ইমাৰজেঞ্চি লগাব পাৰোঁ। এণ্ড ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ বুলি যোনটো ৱৰ্ড আছিলে তাক আঁতৰাই দিয়া হ'ল উইথ দ্য হেল্প অফ 44th এমেণ্ডমেণ্ট এক্ট। ঠিক আছে, এতিয়া নেশ্যনেল ইমাৰজেঞ্চি যিহেতু আৰ্টিকল 352, আৰু নেশ্যনেল ইমাৰজেঞ্চি ঘোষণা কৰাৰ সময়ত প্ৰাইম মিনিষ্টাৰে অকলে নোৱাৰে, প্ৰাইম মিনিষ্টাৰে এডভাইচ ল'ব লাগিব কাউন্সিল অফ মিনিষ্টাৰ্ছৰ পৰা, আৰু তাৰপিছতে প্ৰেচিডেণ্টৰ পৰা এপ্ৰুভেল লোৱাৰ পাছতহে ইমাৰজেঞ্চি লাগু কৰাব পাৰিব। ঠিক আছে, আৰু কিছুমান প্ৰভিজন কেনেকুৱা ধৰণৰ প্ৰভিজন অলপমান চাই লওঁ। প্ৰথম কথা হ'ল যে আমি আৰ্টিকলছসমূহ অলৰেডি আমি গম পালোঁ, আমি নেশ্যনেল ইমাৰজেঞ্চি অন হোৱাট কণ্ডিশ্যন লাগু কৰোৱা হয় সেইখিনি আমি গম পালোঁ। বাট ষ্টেট ইমাৰজেঞ্চি, ঠিক আছে, প্ৰেচিডেণ্ট ৰুলৰ আৰু এটা নাম হ'ল যে ষ্টেট ইমাৰজেঞ্চি। ষ্টেট ইমাৰজেঞ্চি কেতিয়া ঘোষণা কৰা হয়? ষ্টেট ইমাৰজেঞ্চি যেতিয়া, ফৰ এক্সাম্পল আমাৰ অসমত এতিয়ালৈকে 4 বাৰ ষ্টেট ইমাৰজেঞ্চি লাগু কৰোৱা হৈছে। কিয় লাগু কৰোৱা হয়? যদিহে আমাৰ ষ্টেটে আমাৰ কনষ্টিটিউশ্যনৰ মতে যদি চলিব নোৱাৰে, ঠিক আছে, যদি আমি মেকানিজম ফ'ল' নকৰোঁ, তেতিয়া ষ্টেটে কি কৰিব পাৰে, তেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেটৰ ওপৰত পূৰা কমপ্লিট কমাণ্ড লৈ ল'ব পাৰে আৰু ডিক্লেয়াৰ কৰিব পাৰে ষ্টেট ইমাৰজেঞ্চি। ফাইনেন্সিয়েল ক্ৰাইচিছৰ সময়ত আমি ফাইনেন্সিয়েল ইমাৰজেঞ্চি লাগু কৰাব পাৰোঁ, যদিও এই প্ৰভিজনটো আছে, আমাৰ এতিয়ালৈকে লাগু কৰোৱা হোৱা নাই। এণ্ড আশা কৰোঁ যে লাগু কৰাবলগীয়া নহওক। ঠিক আছে, এবাৰ এনেকুৱা এটা পৰিস্থিতি আহি পৰিছিল, বাট ভাগ্যক্ৰমে এতিয়ালৈকে ফাইনেন্সিয়েল ইমাৰজেঞ্চি লাগু কৰোৱা হোৱা নাই। তাৰপিছত যেতিয়া আমাৰ যেনেকৈ অৰ্ডিনেঞ্চ পাছ কৰি দিয়ে, মানে আণ্ডাৰ আৰ্টিকল কি আছিলে 123 আমাৰ অৰ্ডিনেঞ্চ আছিলে, যেতিয়া অৰ্ডিনেঞ্চ পাছ কৰি দিয়ে প্ৰেচিডেণ্টে, যেনেকৈ অৰ্ডিনেঞ্চক এপ্ৰুভেল লাগে পাৰ্লিয়ামেণ্টৰ পৰা, ঠিক তেনেধৰণে ইমাৰজেঞ্চিকো এপ্ৰুভেল লাগিব পাৰ্লিয়ামেণ্টৰ পৰা। নেশ্যনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্ট মানে কি, ৰাজ্যসভা এণ্ড লোকসভাৰ পৰা আমাৰ এমাহৰ ভিতৰত এপ্ৰুভেল লাগিব। বাট ষ্টেট আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত আমাৰ দুমাহৰ ভিতৰত এপ্ৰুভেল দিলে হ'ল। তাৰপিছৰ কণ্ডিশ্যনটো হ'ল যে আমাৰ নেশ্যনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত আমাৰ স্পেচিয়েল মেজৰিটি লাগিব প্ৰেচিডেণ্ট, আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চিৰ সময়ত আমাৰ চিম্পল মেজৰিটি দি কাম চলি যাব। তাৰপিছত যেতিয়া আমাৰ নেশ্যনেল ইমাৰজেঞ্চি লাগু কৰা হয়, ছমাহৰ কাৰণে ভেলিড থাকে, এগেইন আফটাৰ ছমাহৰ পিছত এপ্ৰুভেলৰ দৰকাৰ আছে। ঠিক আছে, আৰু দিছ কেন বি কণ্টিনিউ, এনেকৈ ছমাহ ছমাহকৈ ইনফাইনাইট টাইমৰ কাৰণে কণ্টিনিউ কৰিব পাৰে। বাট ইন কেছ অফ প্ৰেচিডেণ্ট ৰুল, ঠিক আছে, ছমাহৰ পাছত এপ্ৰুভেল লাগিব ছেম, বাট অকল 3 বছৰৰ কাৰণেহে এক্সটেণ্ড কৰি গৈ থাকিব পাৰিব, আনলাইক নেশ্যনেল ইমাৰজেঞ্চি য'ত নেকি ইনফাইনাইট সময়ৰ কাৰণে এপ্ৰুভেল লৈ লৈ কণ্টিনিউ কৰি থাকিব পাৰিব। এণ্ড ডেট ৱাজ দ্য অনলি ৰিজন কিয় ইন্দিৰা গান্ধীয়ে ইমাৰজেঞ্চি লগাইছিল, বিকজ তেওঁৰ ভয় আছিল, ইমান পলিটিকেল ইনষ্টেবিলিটি হৈ আছে দেশত, তেওঁ ভয় আছিল যে মোৰ চৰকাৰ এতিয়া নাথাকিব। ডেট ৱাজ দ্য অনলি ৰিজন ইমিডিয়েটলি তেওঁ কি কৰিলে, ইমাৰজেঞ্চি লাগু কৰাই দিলে। অল ৰাইট, ফাইনেন্সিয়েল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত এপ্ৰুভেলৰ দৰকাৰ নাই, যেতিয়া প্ৰেচিডেণ্টক গৈ পেলাই আমি ক'ম যে আমাৰ এতিয়া উঠাই লওক, তেতিয়া প্ৰেচিডেণ্টে যেতিয়া উঠাই ল'ব, তেতিয়া কি হৈ যাব, ফাইনেন্সিয়েল ইমাৰজেঞ্চি আঁতৰি যাব। ঠিক আছে, ইয়াত কোনো ছমাহৰ প্ৰক্ৰিয়া আমি ইয়াতে দেখা নাপাওঁ। অল ৰাইট, এটা কুৱেশ্যন কৰি চাওঁ বেছ অন দ্য টপিক, এতিয়ালৈকে আমি যিমান পঢ়িলোঁ, এটা কুইকলি দুটা কুৱেশ্যন কৰোঁ যে ইন হোৱাট টাইম পাৰ্লিয়ামেণ্ট মাষ্ট এপ্ৰুভ দ্য ইম্পজিশ্যন অফ ষ্টেট ইমাৰজেঞ্চি। চ' ষ্টেট ইমাৰজেঞ্চিৰ কাৰণে পাৰ্লিয়ামেণ্টৰ ওচৰত এপ্ৰুভেলৰ কিমান সময় থাকে? এতিয়া আমি চাইছিলোঁ কিমান সময় থাকে, আমি দেখা পাইছিলোঁ যে দুমাহ সময় থাকে, বাট নেশ্যনেল ইমাৰজেঞ্চিৰ কাৰণে আমাৰ এমাহৰ ভিতৰতে এপ্ৰুভেল আমি পাব লাগিব। ৰাইট, নেক্সট কুৱেশ্যনটো হ'ল আমাৰ, ইফ এপ্ৰুভ, যদি যেতিয়া আমাৰ এপ্ৰুভেল দি দিব পাৰ্লিয়ামেণ্টে, এপ্ৰুভেলটো কিমান সময়ৰ কাৰণে এফেক্টিভ হৈ থাকিব নেশ্যনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত
কিমান টাইমৰ কাৰণে এফেক্টিভ হৈ থাকিব মানে লাগু হৈ থাকিব ইট ইজ ৱাট ছিক্স মান্থছৰ কাৰণে এফেক্টিভ হৈ থাকিব এণ্ড এগেইন আফটাৰ ছিক্স মান্থছ আমি কি কৰিব লাগিব ৰিনিউৱেল কৰাব লাগিব যেনেকৈ আমি পলিউশ্যন গাড়ী স্কুটি ৰিনিউৱেল কৰাওঁ তেনেকৈ ছমাহৰ ভিতৰত কি কৰিব লাগিব ৰিনিউৱেল কৰাব লাগিব আৰু ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত আমাৰ ৰিনিউৱেলৰ কথা নাহে ঠিক আছে তাৰপিছত আমি এতিয়া বুজিব চেষ্টা কৰিম যে যেতিয়া ইমাৰ্জেঞ্চি লাগু হয় কেনেকুৱা ধৰণৰ পৰিস্থিতি আহি পৰে যেতিয়া আমাৰ ইমাৰ্জেঞ্চি লাগু কৰাইছিল ইন্দিৰা গান্ধীয়ে 1975ত তেতিয়া কি হৈছিল ৰিগাৰ্ডিং দেট উই উইল ডিছকাছ প্ৰথম কথা যেতিয়া ইমাৰ্জেঞ্চি লাগু হৈছিল আমি 1975ৰ ওপৰত কথা পাতি আছোঁ এতিয়া তেতিয়া যিমানবোৰ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছিল সববোৰ ছাছপেণ্ড কৰি দিয়া হৈছিল আমাৰ ওচৰত এটাও ফাণ্ডামেণ্টেল ৰাইট নাই যদিও আমাৰ এটাও যদি ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হৈছে আমি চুপ্ৰিম কোৰ্ট বা হাইকোৰ্ট আমি যাব নোৱাৰোঁ হামে হাত পে হাত ধৰে বেঠে ৰেহ নাই ঠিক আছে ছেকেণ্ড কথা এৰেষ্ট অফ অপজিশ্যন লিডাৰ্ছ বহুতখিনি অপজিশ্যন লিডাৰ্ছ ইউথ বহুতক এৰেষ্ট কৰি লোৱা হৈছিল ডিউৰিং ডেট টাইম চেঞ্চৰশ্বিপ অফ দ্য মিডিয়া এতিয়া যে আমি দেখিলোঁ এডিটৰিয়েলটো একদম ব্লেংক আছিল কিয় আছিল বিকজ গভৰ্ণমেণ্টে কমপ্লিটলি মিডিয়াক কণ্ট্ৰল কৰিছিল এট দ্য টাইম গভৰ্ণমেণ্টক সুধিহে মিডিয়াই কিবা এটা নিউজ পাব্লিছ কৰিব পাৰিব কোনো ফ্ৰীডম অফ স্পীচ বুলি ক'বলৈ জিৰ' আছিল ডেট ৱাজ দ্য অনলি ৰিজন কিয় এডিটৰিয়েলবিলাকে ব্লেংক এডিটৰিয়েল পাব্লিছ কৰিছিল ঠিক আছে এণ্ড ডিউৰিং ডেট টাইম আমি ফৰ্চড ষ্টেৰিলাইজেশ্যন দেখিবলৈ পাইছিলোঁ যিহেতু পপুলেশ্যন বাঢ়িছিল এতিয়াও যিহেতু উই আৰ দ্য মষ্ট পপুলাৰ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড তেতিয়া ফৰ্চড ষ্টেৰিলাইজেশ্যন কৰাইছিল ঠিক আছে এণ্ড আমাৰ ইকনমিক ড্ৰেইন হৈছিল বহুত ইকনমি আমাৰ বহুত লছ হৈছিল এট ডেট টাইম ডিউৰিং ডেট টাইম চ' এনেকুৱা ধৰণৰ কিছুমান নেগেটিভ ইম্পেক্ট আমি দেখা পাইছিলোঁ ডিউৰিং দ্য ইমাৰ্জেঞ্চি অফ 1975 ঠিক আছে আমাৰ অসমৰ কথা যদি কওঁ অসমত এতিয়ালৈকে চাৰিবাৰ ইমাৰ্জেঞ্চি ষ্টেট ইমাৰ্জেঞ্চি লাগু কৰা হৈছে দিছ ৱাজ দ্য নিউজ পেপাৰ কাটিং যেতিয়া আমাৰ অসমত ঘোষণা কৰা হৈছিল প্ৰেচিডেণ্ট ৰুল ঠিক আছে Now let us check some important amendments and Supreme Court judgments with regard to emergency. Emergency সময়ত বা emergency কাৰণে কিমানখিনি amendments কৰা হ'ল বা Supreme Court judgments-সমূহ ফৰ এক্সাম্পল পাৰ্স্পেক্টিভ আমি এবাৰ চেক কৰোঁ 13(8) এমেণ্ডমেণ্ট এক্টত কি কৰা হৈছিল এইটো কৰা হৈছিল যে যদিও নেশ্যনেল ইমাৰ্জেঞ্চি লাগি যায় যেতিয়া লাগু কৰা হ'ব তেতিয়া জুডিচিয়েল ৰিভিউ কৰোৱা নাযাব ঠিক আছে এইটো কোনে কৰিছিল এইটো কৰিছিল ইন্দিৰা গান্ধী গভৰ্ণমেণ্টে কৰাইছিল এমেণ্ডমেণ্ট কিয় কৰাইছিল বিকজ এতিয়া যদি নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰি দিয়ে এটা ষ্ট্ৰং ৰিজন লাগিব যদি এটা ষ্ট্ৰং ৰিজন নাথাকে তেতিয়াতো ক্ৰিটিচিজম কৰিব গভৰ্ণমেণ্টক সেইটো কাৰণে এইটো প্ৰভিজন কৰা হৈছিল যে যদি নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰা হয় বা ডিক্লেয়াৰ কৰা হয় তেতিয়া জুডিচিয়েল ৰিভিউ কৰাব নোৱাৰিব অৰ্থাৎ আমি হাইকোৰ্ট বা চুপ্ৰিম কোৰ্টত গৈ ইয়াৰ এগেইনষ্টে আমি মাত মাতিব নোৱাৰোঁ কেছ কৰিব নোৱাৰোঁ বাট এই যোনটো কণ্ডিশ্যনটো আছিলে এই কণ্ডিশ্যনটো কি কৰা হ'ল এই এমেণ্ডমেণ্টটো কি কৰা হ'ল আণ্ডাৰ 44th এমেণ্ডমেণ্ট এক্ট অফ 1978ত এইটো নাকচ কৰা হ'ল আৰু কোৱা হ'ল যে ইমাৰ্জেঞ্চি ইজ ছাবজেক্টেড টু জুডিচিয়েল ৰিভিউ ঠিক আছে 42nd এমেণ্ডমেণ্টত কি কৰা হৈছিল 47 এমেণ্ডমেণ্টৰ আণ্ডাৰত কি কৰা হৈছিল আমাৰ প্ৰাইম মিনিষ্টাৰ মানে পি এমৰ পাৱাৰটো বহুত বঢ়াই দিয়া হৈছিল ঠিক আছে পি এম অ' ইজ চুপ্ৰিম পি এমৰ ওপৰত কোনো নাই অল ৰাইট লিমিটেড কি কৰা হৈছিল লিমিটেড জুডিচিয়েল ৰিভিউ ঠিক আছে জুডিচিয়েল ৰিভিউ পাৱাৰটো একদম কমাই দিয়া গৈছিল এক্সটেণ্ডেড দ্য টাৰ্মছ অফ পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট এছেম্ব্লি যেনেকৈ ঘোষণা কৰি দিছিল ইমাৰ্জেঞ্চি ঘোষণা কৰাৰ লগে লগে কি হ'ল যোনটো পাৰ্লিয়ামেণ্ট ৰুলিং পাৰ্টি আছিলে সেই টাৰ্মটো এক্সটেণ্ড হৈ গ'ল এণ্ড দিছ ৱাজ ৱাট ইন্দিৰা গান্ধী ৱান্টেড যে মোৰ টাইমটো এক্সটেণ্ড হৈ যাওক যাতে মোৰ যদি ছিটটো গুচি নাযাওক যাতে মোৰ গভৰ্ণমেণ্টখন ভাঙি নাযাওক এইটো আছে ছ'ল ৰিজন অফ ইমপ্লিমেণ্টিং ইমাৰ্জেঞ্চি তাৰপিছত কি কৰিছিল এলাউড ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত ল ইমপ্লিমেণ্ট কৰাইছিল মানে ফাণ্ডামেণ্টেল ৰাইটছ কোনো ইম্পৰ্টেণ্ট নাই যদি ইমাৰ্জেঞ্চি লাগু হয় কোনো ৰাইট টু প্ৰাইভেচি নাই কোনো ৰাইট টু ফ্ৰীডম নাই ফৰ এক্সাম্পল আমি দেখা পাইছিলোঁ যে ফৰ্চড ষ্টেৰিলাইজেশ্যন কৰাইছিল মোৰ অপিনিয়ন ডাজ নট মেটাৰ গভৰ্ণমেণ্টে কৰাইছে তো কৰিব লাগিব দিছ ৱাজ ৱাট দ্য ছিটুৱেশ্যন ডিউৰিং দ্য 1975 ঠিক আছে বেছড অন দিছ এটা কুৱেশ্যন চাওঁ পটককৈ হুইচ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এনাবল্ড দ্য
প্ৰেচিডেণ্ট টু ডিক্লেয়াৰ এ নেশ্যনেল ইমাৰ্জেঞ্চি ইন এনি পাৰ্ট অফ ইণ্ডিয়া। চ' এইটো কি হ'ব কুৱেশ্যনটো, আনচাৰটো কি হ'ব যে কোনটো এমেণ্ডমেণ্টৰ সহায়ত নেশ্যনেল ইমাৰ্জেঞ্চি যিকোনো এটা পাৰ্ট অফ ইণ্ডিয়াত লাগু কৰাব পাৰে আমাৰ কোনে প্ৰেচিডেণ্টে। দিছ ইজ হোৱাট 42nd এমেণ্ডমেণ্ট এক্ট, ইয়াৰ আৰু এটা নাম আছে মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়, আৰু এইখন এমেণ্ডমেণ্ট এক্টৰ সহায়ত বহুতখিনি চেঞ্জেছ কৰিছিল। ঠিক আছে, আৰু কিছুমান ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট এক্ট, 44th এমেণ্ডমেণ্ট এক্ট ইজ ভেৰি ইম্পৰ্টেণ্ট, বিকজ যিমানখিনি ভুল কৰা হৈছিল 38ত হৈ গ'ল, 42ত হৈ গ'ল, যেনেকৈ আমি ফৰ এক্সাম্পল দেখা পাইছিলোঁ ফাণ্ডামেণ্টেল ৰাইটছ ছাছপেণ্ড কৰি দিয়া হৈছিল। চ' সেইখিনি চব শুধৰণি এইখন এক্টৰ সহায়ত কৰা হৈছিল। প্ৰথম কথাটো হ'ল যে যোনটো আমি কৈছিলোঁ যে ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ ৱৰ্ডটো ৰিপ্লেচ কৰি এড কৰা হৈছিল আৰ্ম ৰিবেলিয়ন। চ' সেই বস্তুটো আণ্ডাৰ দিছ এক্ট কৰা হৈছিল, ঠিক আছে, চ' ডেট বেলেগ গভৰ্ণমেণ্টে মিছ ইউজ কৰিব নোৱাৰে। তাৰপিছত ফাণ্ডামেণ্টেল ৰাইটছ কি কৰিলে, ছাছপেণ্ড কৰি দিছিলে, সেইটো কি কৰিলে, সেইটো ক'লে যে ইমাৰ্জেঞ্চি সময়ত এটলিষ্ট আমি আৰ্টিকল 20 আৰু আৰ্টিকল 21 কি কৰিব নোৱাৰোঁ, কেতিয়াও আমি ইমাৰ্জেঞ্চি সময়তো কি কৰিব নোৱাৰোঁ, এইকেইটাক ছাছপেণ্ড কৰিব নোৱাৰোঁ, এইকেইটা ভায়লেট কৰিব নোৱাৰোঁ, ঠিক আছে, এইকেইটা লাগু থাকিব। ইভেন ডিউৰিং ইমাৰ্জেঞ্চি আমাৰ ওচৰত আৰ্টিকল 20 এণ্ড আৰ্টিকল 21 লাগু থাকিবই। বাট এইটো কথা হয় যে আৰ্টিকল 19 কমপ্লিটলি ছাছপেণ্ড হৈ যাব। অল ৰাইট, জুডিচিয়েল ৰিভিউ আমাৰ আহি গ'ল। আগতে কোৱা হৈছিল যে নেশ্যনেল ইমাৰ্জেঞ্চি টাইমত জুডিচিয়েল ৰিভিউৰ কোনো দৰকাৰ নাই, বাট এতিয়া জুডিচিয়েল ৰিভিউ ইম্পৰ্টেণ্ট হৈ পৰিছে। তাৰপিছত আগতে কেনেকুৱা আছিল, প্ৰাইম মিনিষ্টাৰে কি কৰিব, প্ৰেচিডেণ্টক ফোন এটা কৰিব, ক'লে যে ইমাৰ্জেঞ্চি লগাওঁ দিওঁ আৰু আপোনাক জনাইছোঁ আৰু, প্ৰেচিডেণ্টে ক'লে অঁ ঠিক আছে হ'ব আপুনি যি কৰে হ'ব। বাট এতিয়া তেনেকৈ নহ'ব, প্ৰেচিডেণ্টৰ কি কৰিব লাগিব, প্ৰেচিডেণ্টে তেতিয়াহে ছাইন কৰিব পাৰিব যদিহে কেবিনেটে ৰিটেন ৰেকমেণ্ডেশ্যন লিখি পেলাই যদিহে প্ৰেচিডেণ্টক পঠিয়ায় তেতিয়াহে প্ৰেচিডেণ্টে ছাইন কৰিব, নহ'লে প্ৰেচিডেণ্টে ছাইন নকৰে, আৰু প্ৰেচিডেণ্টে ছাইন নকৰিলে ইমাৰ্জেঞ্চি আমাৰ লাগু নহয়। ঠিক আছে, এনেকুৱা ধৰণৰ কিছুমান চেঞ্জেছ অনা হ'ল আণ্ডাৰ 44th এমেণ্ডমেণ্ট এক্ট অফ 1978। আৰু মেনকা গান্ধী যোনটো আমাৰ কেছ আছিলে ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া, তাতে এইটো কোৱা হ'ল যে যেনেকৈ আমাৰ আৰ্টিকল 21 তাতে ভায়লেট কৰিব নোৱাৰে, আৰু কোৱা হ'ল যে আৰ্টিকল 20ও নোৱাৰে, আৰু অকল আৰ্টিকল 21ে নহয়, ৰাইট টু লিভ উইথ হিউমেন ডিগনিটি। ঠিক আছে, আমি সন্মান সহকাৰে যেতিয়া আমি জীয়াই থাকিব পাৰোঁ, ডেট ইজ আৱাৰ ৰাইট, যে জীয়াই যে থাকিব লাগিব সেইটো কথা নহয়, আমাকতো বান্ধি মেৰি মাৰি মেলিও ৰাখিব পাৰে কোনোবাই, বাট ডেট ইজ নট দ্য থিং, আমি উই হেভ দ্য ৰাইট টু লিভ উইথ অনাৰ। ঠিক আছে, আমি সন্মান সহকাৰে আমি থাকিব যে পাৰিম, সেইটো আমাৰ কি হৈ যায় আণ্ডাৰ দিছ কেছ ইমপ্লিমেণ্ট কৰা হ'ল বা এইটো কোৱা হ'ল। অল ৰাইট, চ' বেছড অন দিছ এটা কুৱেশ্যন আকৌ বা চাওঁ, কুৱেশ্যন কৰি কৰি গ'লে কি হয় আমি বুজি পাওঁ যে আমি টপিকটো বুজি পাইছোঁ নে নাই। অল ৰাইট, ত' এই কুৱেশ্যনটোত কি কৈছে যে ৱেন ৱাজ দ্য টাৰ্ম আৰ্ম ৰেবেলিয়ন ইণ্ট্ৰডিউচড, আৰ্ম ৰেবেলিয়ন যোনটো ৱৰ্ড, কোনটো এমেণ্ডমেণ্টৰ সহায়ত কি কৰা হৈছিল, আমি এইমাত্ৰ পঢ়ি আহিছোঁ, ডিক্লেয়াৰ কৰা হৈছিল। ত' এইটো আপোনালোকৰ এছাইনমেণ্ট, ইউ কেন জাষ্ট ৰাইট। অল ৰাইট, চ' আৰু এটা লাষ্ট, বেছি দীঘলীয়া নকৰোঁ, এইকেইটা আৰু কেইটামান ইম্পৰ্টেণ্ট, এইকেইটা পৰীক্ষাত সুধি দিয়ে আমাক, মেটচ দ্য ফলোয়িং কৰিবলৈ আহে যে কোনকেইটা কেছত কোনকেইটা কি কি আছিলে, ডেট ইজ দ্য ৰিজন ৱাই এম ডিছকাছিং। জাষ্ট টেক এ ব্ৰেক এণ্ড মিনাৰ্ভা মিল কেছ আৰু এছ আই বোমাই কেছ আৰু পুত্ৰ স্বামী যোনটো কেছ এবাৰ কুইকলি এবাৰ ডিছকাছ কৰি লৈছোঁ। আণ্ডাৰ দিছ কেছ মিনাৰ্ভা মিল কেছ 1980, ইয়াতে জুডিচিয়েল পাৱাৰ অফ জুডিচিয়েল ৰিভিউ কেনট বি ছাছপেণ্ডেড ইভেন ডিউৰিং ইমাৰ্জেঞ্চি, এইটো কোৱা হ'ল। এছ আই বোমাই কেছত কি কোৱা হ'ল যে জুডিচিয়েল ৰিভিউ প্ৰেচিডেণ্ট ৰুলৰ সময়তো লাগু হ'ব, ঠিক আছে, ষ্টেট ইমাৰ্জেঞ্চিৰ সময়তো জুডিচিয়েল ৰিভিউ কি থাকিব, প্ৰভিজনটো থাকিবই। পুত্তুস্বামী যোনটো কেছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া, ইয়াতে কি কৰা হৈছিল, তাৰ আগতে 1976ত এ ডি এম জবলপুৰ জাজমেণ্ট অৰ দ্য হিবিয়াছ কৰ্পাছ জাজমেণ্ট, ইয়াতে কি কৰা হৈছিল, এইটো কোৱা হৈছিল আণ্ডাৰ দিছ জবলপুৰ জাজমেণ্ট, ইয়াতে হিবিয়াছ কৰ্পাছক ছাছপেণ্ড কৰি দিয়া হৈছিল যে হিবিয়াছ কৰ্পাছ লাগু কৰিব নোৱাৰে। বাট পুত্তুস্বামী কেছত আকৌ সেইটো কি কৰিলে, ৰেক্টিফাই কৰিলে, ঠিক কৰিলে আৰু ক'লে যে হিউমেন ৰাইট হওক বা ফাণ্ডামেণ্টেল ৰাইট ছাছপেণ্ড হোৱাৰ কোনো কথাই নাই ডিউৰিং নেশ্যনেল ইমাৰ্জেঞ্চি। চ' বেছড অন দিছ আমি গোটেইখিনি এমেণ্ডমেণ্টছ এণ্ড এভৰিথিং আমি পঢ়িলোঁ, ইয়াৰ বাহিৰত কুৱেশ্যন নাহে। আৰু এটা লাষ্ট এখন কমিশ্যন আছিলে, চাহ কমিশ্যন। চাহ কমিশ্যনে একেখিনি ৰেকমেণ্ডেশ্যন দিছিলে যে জুডিচিয়েল ৰিভিউ থাকিব লাগিব, আমি ফাণ্ডামেণ্টেল ৰাইটছ ৰক্ষা কৰিব লাগিব, ঠিক আছে,
প্রেসক আমি ফ্রি দিব লাগিব, ফ্রিডম অফ প্রেস থাকিব লাগিব, ঠিক আছে, ইলেক্টরেল প্রসেসটো একাউন্টেবল থাকিব লাগিব, শুদ্ধ হব লাগিব, ঠিক আছে, ট্রান্সপারেন্সি থাকিব লাগিব, আৰু পাবলিক যিমানবোৰ অফিচিয়েল আছে দে মাস্ট বি একাউন্টেবল, তেওঁলোকে কি কাম কৰিছে কি না কি কাম নাই কৰা তেওঁলোকৰ একাউন্টেবিলিটি থাকিব লাগিব। সো দিস ওয়াজ হোৱাট দ্য ওভাৰভিউ অফ ইমাৰজেন্সি অফ 1975, ঠিক আছে। এটা কুৱেশ্যন, দিছ ইজ এগেইন এছাইনমেণ্ট, ঠিক আছে, এছাইনমেণ্ট, যে হুইচ ফাণ্ডামেণ্টেল ৰাইট ওয়াজ নট অট'মেটিকেলি আৰ নট অট'মেটিকেলি ছাছপেণ্ডেড, কোনটো ফাণ্ডামেণ্টেল ৰাইট আমাৰ ইমাৰজেঞ্চি সময়ত ছাছপেণ্ড নহয়। অলৰেডি আমি ডিছকাছ কৰিছিলোঁ কোনকেইটা আৰ্টিকেল আছিলে, আৰ্টিকেল 20 আৰু আৰ্টিকেল 21 আমাৰ কেতিয়াও ইমাৰজেঞ্চি সময়ত ছাছপেণ্ড নহয়, আৰ্টিকেল 19 আমাৰ লগালগ ছাছপেণ্ড হৈ যাব ডিউৰিং ইমাৰজেঞ্চি। সো এবাৰ কুইকলি যদি ৰিকেপ কৰোঁ কি কি আমি এতিয়ালৈকে পঢ়িলোঁ, বিকজ বহুতখিনি আমি অলৰেডি পঢ়ি পেলালোঁ। সো প্ৰথমতে আমি চালোঁ যে আমাৰ ইমাৰজেঞ্চি টাইপ কেইটা, আমাৰ ইমাৰজেঞ্চি তিনিটা টাইপ আছে, ঠিক আছে, নেশ্যনেল ইমাৰজেঞ্চি, ষ্টেট ইমাৰজেঞ্চি আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চি, ঠিক আছে। নেশ্যনেল ইমাৰজেঞ্চি আহে আমাৰ আৰ্টিকেল 352, মোৰ লগত আপোনালোকে জাষ্ট ৰিভাইজ কৰি যাওক। ষ্টেট ইমাৰজেঞ্চি আমাৰ আহে আৰ্টিকেল 356 আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চি আহে আমাৰ আৰ্টিকেল 360 আণ্ডাৰত। অল ৰাইট, এইখিনি আমি পঢ়িলোঁ। আমাৰ ইণ্ডিয়াত এতিয়ালৈকে কেইবাৰ ইমাৰজেঞ্চি লাগু হৈছে, তিনিবাৰ, কেতিয়া কেতিয়া, 1965 হৈছে, 1971 হৈছে আৰু 1975 হৈছে, ঠিক আছে। তাৰপিছত আমাৰ আহিব যে ইমাৰজেঞ্চি যেতিয়া লাগু হয় তেতিয়া কোনকেইটা কণ্ডিশ্যনৰ আণ্ডাৰত ইমাৰজেঞ্চি লাগু কৰিব পাৰোঁ। প্ৰথম কথা, যদিহে ৱাৰ হয়, ঠিক আছে, ৱাৰ। ছেকেণ্ড কথা, এক্সটাৰ্নেল এগ্ৰেশ্যন, যদি ছাপ'জ ফৰ এক্সাম্পল টেৰৰিষ্ট এটেক যদি হৈ যায়, এক্সটাৰ্নেল এগ্ৰেশ্যন, ঠিক আছে। থাৰ্ড ৰিজনটো আছিলে আৰ্ম ৰেবেলিয়ন, ফৰ এক্সাম্পল আমি কৈছিলোঁ যে যেনেকৈ মিলিটেৰী কু যদি হৈ যায়, ঠিক আছে, ভিতৰত যদি আৰ্ম ৰেবেলিয়ন যদি হৈ যায় আমাৰ আৰ্মিসকলে বা তেনেকুৱা কিছুমান ৰেবেলিয়ন যদি হয় তেতিয়া হৈ যায়, ঠিক আছে, এইখিনি আমি বুজি পালোঁ। তাৰপিছত আমি পঢ়িছিলোঁ যে ইমাৰজেঞ্চি যেতিয়া লাগু কৰা হয় তেতিয়া পাৰ্লিয়ামেণ্টে এপ্ৰুভ কৰিব লাগিবনে, লাগিব। নেশ্যনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্টে এপ্ৰুভেল কিমান সময়ৰ ভিতৰত দিব লাগিব, দুমাহৰ ভিতৰত দিব লাগিব। ষ্টেট ইমাৰজেঞ্চি আৰু ফাইনেন্সিয়েল ইমাৰজেঞ্চিৰ সময়ত আমাৰ পাৰ্লিয়ামেণ্টে, নেশ্যনেল ইমাৰজেঞ্চি আমাৰ এমাহৰ ভিতৰত দিলেই হ'ব, আৰু আমাৰ ষ্টেট ইমাৰজেঞ্চি বা ফাইনেন্সিয়েল ইমাৰজেঞ্চি আমাৰ দুমাহৰ ভিতৰত দিব লাগিব, ঠিক আছে, এইটো এমাহৰ ভিতৰত আছিলে। নেশ্যনেল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত আমাৰ স্পেচিয়েল মেজৰিটি লাগিব, ষ্টেট ইমাৰজেঞ্চি বা ফাইনেন্সিয়েল ইমাৰজেঞ্চিৰ ক্ষেত্ৰত আমাৰ চিম্পল মেজৰিটি দি কাম চলি যাব। আমি নেশ্যনেল ইমাৰজেঞ্চি ইনফাইনাইট টাইমৰ কাৰণে কণ্টিনিউ কৰিব পাৰিম, বাট আমি 6 মান্থছৰ মূৰে মূৰে এপ্ৰুভেল লৈ থাকিব পাৰিব। বাট ফাইনেন্সিয়েল ইমাৰজেঞ্চি ক্ষেত্ৰত সেইটো তেনেকুৱা কোনো কথা নাই, আমি যেতিয়াই প্ৰেচিডেণ্টক ক'ম তেতিয়া আমি উঠাই ল'ব পাৰিম, এপ্ৰুভেল লোৱাৰ কোনো ছিষ্টেম নাই। বাট ষ্টেট ইমাৰজেঞ্চিটো আমি 6 মাহৰ মূৰে মূৰে এপ্ৰুভেল ল'ব লাগিব, ফৰ 3 ইয়াৰ্ছ মেক্সিমাম, আমি 3 ইয়াৰ্ছৰ কাৰণেহে ষ্টেট ইমাৰজেঞ্চি লাগু কৰি ৰাখিব পাৰিম, তাতছে বেছি নোৱাৰোঁ। আমাৰ কিছুমান এমেণ্ডমেণ্ট এক্ট পঢ়িছিলোঁ আমি, এমেণ্ডমেণ্ট কি কি পঢ়িছিলোঁ আমি, ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট এক্ট, যেনেকৈ আমি 44th এমেণ্ডমেণ্ট এক্টৰ আণ্ডাৰত আমাৰ যোনটো ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ যোনটো ৱৰ্ড আছিলে সেইটো ৰিপ্লেচ কৰি দিয়া হ'ল আৰু আৰ্ম ৰেবেলিয়ন ৱৰ্ডটো এড কৰা হ'ল, ঠিক আছে, এইটো এটা ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট এক্ট আছিল। তাৰপিছত আমি ইম্পৰ্টেণ্ট কিছুমান জাজমেণ্ট পঢ়িছিলোঁ, মিনাৰ্ভা মিল কেছ, য'ত নেকি ক'লে জুডিচিয়েল ৰিভিউ ইম্পৰ্টেণ্ট হয়। তাৰপিছত আমি পঢ়িছিলোঁ পুট্টুস্বামী যোনটো কেছ, তাত ক'লে যে ছাছপেণ্ড আমি কৰিব নোৱাৰোঁ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং ইমাৰজেঞ্চি, ঠিক আছে। তাৰপিছত আমি চাইছিলোঁ চাহ কমিশ্যনে কিমানখিনি ৰেকমেণ্ডেশ্যন দিছিলে। মেনকা গান্ধী কেছত চাইছিলোঁ যে আমি ৰাইট টু লিভ উইথ ডিগনিটি ইজ এ ইম্পৰ্টেণ্ট ফাণ্ডামেণ্টেল ৰাইট, ঠিক আছে। চ' এইখিনি আমাৰ ইম্পৰ্টেণ্ট কেছেছ আছিলে আৰু আমাৰ কিছুমান ইম্পৰ্টেণ্ট ফেক্টছ এণ্ড ফিগাৰ্ছ আছিলে উইথ ৰিগাৰ্ড টু ইমাৰজেঞ্চি। আই হোপ অলপমান হলিষ্টিকেলি আমি পঢ়িলোঁ বস্তুবোৰ, এণ্ড ইফ ইউ লাইক ইট জাষ্ট লেট মি ন'। এইটো মোৰ টেলিগ্ৰাম আইডি হয়, টেলিগ্ৰাম আইডিটো এইটো হয়। ইফ ইউ ৱান্ট দ্য PDF অফ দ্য লেকচাৰ জাষ্ট লেট মি ন' আই উইল গিভ ইউ। এণ্ড যদি কিবা বুজি পোৱা নাই বা কিবা ক্ৰিটিচিজিম আছে যে এনেকৈ কৰিলে ভাল হয়, জাষ্ট লেট মি ন' আই উইল বি হেপ্পী টু ন' দেট। থেংক ইউ ফৰ ৱাচিং টিল দি এণ্ড।